পিতাই মোক কৈছিলা আকাশৰ হেনো সীমা নাই, কিমান বহল কিমান অন্তহীন প্ৰেৰণা তাৰ বুকু। আকাশেই হেনো দিব পাৰে অনন্ত মৰম ভাল পোৱা মোৰ আজন্ম হেঁপাহ। পিতাই তুমি মৰমৰ চলেৰে মোৰ মুখত কবিতাৰ ভাষা ফুটাই তুলিছিলা, বেথাৰ মাজত জগাই দিছিলা মোৰ সাহস আৰু সততা। মিছাক ডাকি ৰাখি সত্যক প্ৰতিপন্ন কৰিবলৈ তুমিতো দিয়া নাই সেই শিক্ষা পিতাই। ন্যায় অন্যায়ৰ সূত্ৰৰ মাজেৰে আগুৱাই যাবৰ বাবে তুমিয়েই মোৰ সাৰথি হৈছিলা। ধনী দুখীয়াৰ প্ৰভেদৰ ভাষা নাইকিয়া কৰি তুমিয়েই শিকাইছিলা মানুহ হ'বলৈ। মানুহক মানুহ বুলি জ্ঞান কৰাৰ প্ৰৱণতা মই তোমাৰ পৰাই আহৰণ কৰিছোঁ পিতাই। আজি তোমাৰ অৱৰ্তমানত মই শূন্যতাত ভ্ৰমিছোঁ, এক যন্ত্ৰণাময় শূন্যতা। মোৰ বিষণ্ণতাত তুমিয়েই সাৰথি হৈ জগাই দিয়া মোৰ অনুভৱ, মোক জাগ্ৰত হ'বলৈ আশীষ দিয়া হে পিতাই। মই আজন্ম সৈনিক হোৱাৰ সপোন দেখোঁ, তোমাৰ সপোনক পূৰ্ণ ৰূপ দিবলৈ।